চৰকাৰৰ বানপানী ৰোধৰ প্ৰতিশ্ৰুতি ধোঁৱাচাঙত জলমগ্ন হৈছে ৰাজ্যৰ কেইবাখনো গাঁও। এই দৃশ্য তামুলপুৰত ভয়াৱহ হৈ পৰিছে বান পৰিস্থিতি। পাহাৰৰ পৰা বৈ অহা নৈৰ বাঢ়নি পানীয়ে তামুলপুৰ জিলাৰ বিভিন্ন ঠাইত সৃষ্টি কৰিছে তীব্ৰ গৰাখহনীয়াৰ। নৈৰ বুকুত যা গৈছে বহুতো কৃষিভূমি, বহু পৰিয়ালৰ ঘৰ দুৱাৰ উটি গৈছে নৈৰ বুকুত। দেওবাৰে বৰ বালিখিয়া গাঁৱৰ বৰলীয়া নৈৰ ওপৰত থকা বাঁহৰ দলং উটুৱাই নিছিল বাঢ়নি পানীয়ে। কালি সন্ধিয়া পুনৰ তামুলপুৰ জিলা সদৰ আৰু গান্ধীবাৰী গোৰেশ্বৰ সংযোগী পথৰ ওপৰত থকা লোৰ দলংখনো বৰলীয়া নৈৰ বাঢ়নি পানীয়ে উটুৱাই নিয়ে। ফলত বিচ্ছিন্ন হৈ পৰিছে গোৰেশ্বৰ, গান্ধীবাৰী আৰু তামুলপুৰ জিলা সদৰৰ মাজত যোগাযোগ। যোৱাকালিৰ নেৰানেপেৰা বৰষুণৰ ফলত আমাৰ তামুলপুৰ গোৰেশ্বৰ চকৰ পৰা গোৰেশ্বৰলৈ যোৱা যিটো পথৰ মাজত থকা বৰলীয়া নদীৰ ওপৰত থকা যিখন দলং, পকী দলংখন বৰ্তমান নিৰ্মাণ হৈ আছে। যিখন লোহাৰ দলং আছে সেই দলংখন যোৱাকালি পানীৰ যিটো সোঁত, পানীৰ সোঁতত উটুৱাই লৈ গ'ল, যাৰ বিনিময়ত আমাৰ জাৰকনা, বেলবাৰী এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীকে ধৰি কোনো লোক অহা যোৱা কৰিব পৰা নাই, বিদ্যালয়লৈ আহিব পৰা নাই। গতিকে আহ্বান জনাইছোঁ মাননীয় প্ৰমোদ বড়ো মহোদয়ৰ এইটো এটা নিজা সমষ্টি, বৈবাৰী সমষ্টি। এই সমষ্টিৰ লোকে আপোনাৰ জাৰকনা, বেলবাৰীৰ পৰা গান্ধীবাৰীলৈকে যিটো অহা যোৱা পথ, এই পথৰ ওপৰত একমাত্ৰ যোগাযোগৰ মাধ্যম হৈছে এই দলংখন। এই দলংখন যিহেতুকে যোৱাকালি উটুৱাই লৈ গ'ল, তাৰ বিনিময়ত আজি সম্পূৰ্ণ যাতায়াত স্তব্ধ হৈ আছে। গতিকে আমি অনতিপলমে যাতায়াতৰ সুব্যৱস্থা কৰি দিয়াৰ কাৰণে আহ্বান জনাইছোঁ। কৰিছে যদিও ৩-৪ বাকেট আমি মাটি দিয়াহে দেখিছোঁ মাত্ৰ। বিলটোতো বহুত বনিছে বুলি, 8.5 লাখ টকীয়া কাম বুলি জানিছোঁ। কিন্তু গোটেইখিনি কাম ফ'ৰ লাইনে কৰিছিলে, ফ'ৰ লাইনৰ মাটি বুকুতে কৰিছিলে। পঞ্চায়তে আহি পেলাই অকণমান ঠেলি হেঁচি দিয়ে বিলটো বনাই লৈছে। আমাৰ খৰাশিমলু পঞ্চায়ত, হয়। ইয়াত 6-7টামান গাঁও ডুবি আছে। ইয়াত ঠিকাদাৰটো গম নাপাওঁ, পঞ্চায়তৰ ঠিকাদাৰ এবাৰ এনৰেকাত দি কৰাইছে, কি দি কৰাইছে। বনোৱাটো প্ৰায় 1 মাহমান হৈছে। বিশ্বনাথতো নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে বুৰিগাং নদীৰ জলপৃষ্ঠ। বিশ্বনাথৰ সমগ্ৰ উত্তৰাঞ্চল বুৰ গৈছে নৈৰ বাঢ়নি পানীত। নদীৰ বাঢ়নি পানীত উটি গ'ল মথাউৰি। প্ৰশাসনৰ মথাউৰি নিৰ্মাণত হেমাহিৰ বাবেই বানপানীৰ গ্ৰাসত পৰিছে খৰশিমলু অঞ্চলৰ বিস্তৃত এলেকা। বিশেষকৈ চলমাৰী, লাওদলনি, সাদৰুপাৰ, নিজ খলমাৰী, কমলপুৰকে ধৰি কেইবাখনো গাঁও এতিয়া জলমগ্ন। ইফালে ব্ৰইলাৰ ফাৰ্ম এখন বাঢ়নি পানীত বুৰ যোৱাত প্ৰায় 18শ ব্ৰইলাৰৰ মৃত্যু হৈছে। এতিয়া নৈৰ বাঢ়নি পানীয়ে গাঁওবাসীৰ মাজত সৃষ্টি কৰিছে হাহাকাৰ পৰিস্থিতিৰ। গেলাপুখুৰী অঞ্চল, ইপিনৰ গেলাপুখুৰী ৰোডটো জিঞ্জিয়াৰ পৰা আদি কৰি ইপিনেদি আমাৰ চাৰিআলি কানেকশ্যন ৰোড, এই ৰোডখন। এই অঞ্চলত যিমান ৰাইজ আছে চব কৃষক, খেতি বাতি কৰে। এতিয়া কৃষকসকলে প্ৰায় কৃষকে এতিয়া কঠীয়া বুন্দিছে, পথাৰত কঠীয়া বুন্দা হৈছে। আজি বৰষুণত চাওক আপোনালোকে, এই তাত চাউলক মানুহবিলাক ডুবি আছে এতিয়া। সাঁতুৰিব পৰা নাই, সিহঁতে ডুবি আছে। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।